লাগি আছে কি ঠাকুর লাগে না কি হেতবি ঠান্ডা হল নেকি নাই নাই গরমে গরমে লৈ আছো এনাম গরমত আৰু ঠাণ্ডা হব আপুনি কিবা এই বন্ধৰ কথাকে চিন্তা কৰি আছে ন নাই নাই মই সেইগিলা কথা একো চিন্তা কৰা নাই মই খালি গেষ্টিকৰ কথাহে চিন্তা কৰি আছো সি বা ক'ত গেল ক'ত নেগেল ঘৰক লাগিবা আৰু ঘূৰি আহিব না নাহে নে ক'ৰবাত হেৰায়ে গেল সেইগিলা কথাকে চিন্তা কৰি আছো মই সেইটো কথা ময়ো চিন্তা কৰিছোঁ বাইদেউ সি ক'ত বা গ'ল কি বা হ'ল সি যদি ঘূৰি নাহে জেলেপীজনী কি অৱস্থা হ'ব বাৰু বাইদেউ হেৰি নহ'লে আমি দুটাই তেওঁক বিচাৰি গুৱাহাটী যাওঁ ব'লক নাই নাই বিচাৰি যাব নালাগে হাতী এটাই চিকুলি ছিঙি গ'লেও তাক বিচাৰি ওলোৱাটো সহজ কিন্তু মানুহ হেৰাই গ'লে সিটো বিচাৰি ওলোৱাটো টান তেতিয়াহ'লে কি হ'ব বৌ জেলেপীলৈ বৰ দুখ লাগে পাই নাজানো আৰু এই বেঙেৰাটোৰ ক'ত কি হয় একো ঠিক নাই যোনে যেনেকা যি কৰে কৰি থাকক ইহঁত চবে লগ লাগি মোক বিৰাট টেনচন দিছি বাইদেউ মনত খুব দুখ লাগিছে ন সেইকাৰণে আকৌ আমি দুটাই বিচাৰি যাম বুলি ভাবিছিলো আপুনি একো গুৰুত্বই নিদিয়ে ৱা এইজনী আকৌ ওচৰত মাৰি গুচি গ'ল পিছে হেৰি নহয় বাইদেউ কিনো মেলো ঐ মেলো ঐ ঘৰত কোনোবা আছেনে নাই আই কোনে নহয় একদম কাটি মেহেকো কোনো নিচিনাকে টেঙা আছে দেখোন কি হৈছে তোৰ এহ বেটা গলত মাজেলিটো আলে দিলিতো আজিকালি দেখোন তোক দেখা পাব লাগে ভাগব লগা হলে চিতরে এনেকে ঘুরে ঘুরে কোয়াত করে সিধা সিধি কথাটো কও কি আইসা এ সিধা সিধি কে কমর পিছে তোর ঘর দোকানে হান বেরেংসিও নাই বেরেংসিত বই ভাই মই গোটেই দিনেই মাটিত বহি কটল এতিয়া তোক বেরেংসি আনি দিব লাগবো এতে বহা যদি ব আর কি কথা আছে ক মাটিটো ফুকি লৈছে ঐ মৰত কি কথা কবা লাগা আছে ক আন্দাৰ মেট্ৰিকৰ কচাম তোৰ ঘৰত মাটিত বহা এই মোৰ প্ৰথম পিছে তোৰ মাইকীটো ক'ত মোৰ মাইকে মোৰ মাইকী কিয় লাগে তো তাই ঘৰৰ ভিতৰৰ পৰা নোলাই নহয় তোৰ মাইকীটোৰ হাত মেলি চাহ একাপ খাই যাব পাৰিলি মনটো ভাল লাগিল হে দিছোন চাহ খাব খুজছা হ'ব দে খাই যাব পাৰবে একদম একবাটি নিমখ চাহ খোৱাই খাম তো 200 টকা দিছোন বজাৰ পেটেখিনি কৰি লৈ আহ হা পইচা তোৰ কথা কমকৈ ক'লো নেকি তোৰ এটা স্বভাৱো সলনি নহল কোনটো গাঁৱৰ মানুহবিলাকে ভাবছিল তোৰ বিয়াখন পাতি দিবি কিজানি স্বভাৱটো সলনিয়ে হয় হয় নেকি অঁ পিছত পিছত কি হ'ব এতিয়া তোৰ একে স্বভাৱেই আছে সেইটোৰ কাৰণেতো তহঁতে গাঁৱৰ মানুহ পুৰা লগ লাগি কিনে মোক বুজাটো ডাংবানৰ বুজাটো জাপি দিলে অঁ মই সেই গম পাই চমকি পাত মাহত কেইদিন গেছে বছৰত কেইদিন গেছে ঘণ্টাত কেইমিনিট গেছে মৰাটো হ'ব হ'ব তই এইবিলাক চিন্তা কৰি লাভ নাই এই দুনিয়াত কোনে খাবা নাপায় মুচি হা সে মেলো তোৰ মাইকীটো ক'ত বাৰে বাৰে মোৰ মাইকীটোৰ কথাটো কিয় সুধি আছা কিয় নুসুধিম উপকাৰ কৰিলে অজগৰে খাই ভৰি বিনে গতি নাই তোৰ মাইকীটোৰ কথা সোধাওঁতে তোৰ অন্তৰত তীৰ পিন্ধি যায় তই এতিয়া চিধা চিধি যাবিনে কোব দিম হা ঠিক তেৰি বহুত উপকাৰ কৰিলি যা একবাৰ উপকাৰ কৰি মোক একদম চাঙত তুলি দিছা এতিয়া তই চিধা চিধি যাবিনে মই তোক খেদাব লাগব মই তোৰ ঘৰত থাকিবলৈ অহা নাই আৰু মই তোৰ নিমখ দিয়া চাহো নাখাওঁ কিন্তু মেলো যাওঁতে যাওঁতে এটা কথা কৈ যাওঁ কিনো পহুৰ সতীয়া মানুহৰ পাঠিয়া ঘুমটিৰ বৰপোৱা তিৰিৰ সৰু মুৰুহুৰ কাণ কাটা নাৰ বাৰা হাতা এইগিলা গুণ চব তোৰ তাত আছে হয় নেকি ভাল হৈছে মই এতিয়া লাল চাহ নাখাওঁ মই আহিলো একদম মাৰ দিম চিনি পোৱা নাই উঠা ক'ব আহিছে তিৰি মোৰ তিৰিটোহে লাগে তাক এইবাৰ তই আহিবি একদম পুৰা জোং মাৰি দিম পেটত চিনি পোৱা নাই মুখখন একেবাৰে বৰ ডাঙৰ ডাঙৰ কথা কামটো হলি একোই নাই
হেন তো হৈ গেছলি একা ফেসা তো হৈ ঘুরি আহিলি লাজ নহা এই ঢেপি নিজৰ হাজবেণ্ডক এনেকৈ আঙুলি দেখাই দেখাই কথা নকবি কিন্তু যদি বাবার বন্দুকটো মোৰ হাতত পৰে এক ফালৰ পৰা তহঁতক গুলি মাৰি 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 উৰাই পাৰাম হা চিনি পাই যাবি হয় না পিছে নকাই কা বন্দুকটো কথছা মই আনি দিওঁ তাৰপিছত আমাক গুলি মাৰি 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 পেলা বাবা তোক আগে আগে বন্দুকটো বিক্ৰী কৰি দিছি নহ'লে মোৰ খংটো জানে না গুলি মাৰাত মই এক নম্বৰ আছিলোঁ আপোনাৰ ইগলাহান কথাৰ কাৰণে মোৰ মাথাটো গৰম হৈ গৈছে ইমান ফাকি বাছ কিয়নো হা এই ফাকি বাছ নহয় দেপি এই গাঁৱৰ বুঢ়া বুঢ়া মানুহবিলাকক সুধিবি মই এটা সময়ত কিমান ডাঙৰ বাঘ আছিলোঁ সবাত যেতিয়া মই এটা গজলনি মাৰোঁ নহয় গোটেই মানুহ পলাই পতলং দিয়ে হা হয় নেকি আপুনি কলাক আৰু মই মানি ললোঁ হেৰি আজি আপুনি যি কৰলাক নহয় আপোনাৰ পুৰণা দিনৰ সব ঘটনা মই বুজি পাই গেলোঁ এই বিচি বিচি কথা কোৱা হৈছে আজিকালি তই সন্মানে নকৰা প্ৰাক্তন গাঁও বুঢ়া মই গাঁৱত সন্মান আছে মানি চলিবি তই আপোনাক যি মানিব লাগে মই মানো কিন্তু ইগলাখান দেখাৰ পিছত মোৰ আপোনাক মানিব ইচ্ছা নাযায় খংটো উঠি যায় হয় নেকি নিজৰ ঘৰখনতে কোনদিনা খিন্দি দিয় তাৰ ঠিক নাই আই মোমাই নিজৰ ঘৰৰ পৰা কোনোবাই খিন্দি দিয়ে তোৰ পকেটৰ পৰা চুৰ কৰিলে বুলি নাদৰ পৰা পানী তুলো টানি টানি নাদৰ পৰা পানী তুলো টানি টানি হ'ব বন্ধ কৰ খাপলা কো পাওয়ার্ড বাই বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ আর খাটেহি গন বাউলি সহযোগ করেছে নেসলে মাইলো গ্রো উইথ স্পোর্টস আমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি সিরিজ আরটিআর নাও ইন মেট্রেড প্রেগা নিউজ প্রেগনেন্সি ডিটেকশন কিট গুড নাইট ফার্স্ট কার অব মচ্চর হোঙ্গে ফটাক সে ফুর উইমেন হরলিক্স হকিন্স এয়ারটেল পোস্টপেড প্রমিস লিয়া আগরবত্তি ইউনিবিক কুকিজ সাইকেল অগরবতি কুরকুরে খুল যায় তো ফ্যামিলি বন যায় ইন্ডিকা কেশ কালা সিটি হান্ড্রেড সেলফ স্টার উইঙ্কিজ দ্য কেক স্পেশালিস্ট আর আইডিয়া 4G তুই মো গুয়া পাই আছা মই গম পাইছো মাস্টার কিন্তু কি জানছে তোর আপিতুর ক্ষেত্রত যদি এনাই হলাই তুই মো তেনেকা করলি হয় ও মন্ডাল আগর কথা গেলছান বাদ দিয়াক এটা কি কবা হুচি আসল কথা গেলি আহ আসল কথা কওঁ রে তই নাভাবি তোর ঘরখানক যে মই ঘৃণা করো তোর ঘরখানক যে মই বয়া পাও বয়া না পাও ভাল পাওয়া বস্তু ভাল পাও সেকারণে তোর ঘরত আইসু তোর আপিটো যে নাই মোর এটা আপি আছে না মোর আপিটো হে নাই বুঝা নাই তাই মোর ঘরত যায় কিমান অপমান করলিয়া কিমান ডাঙার ডাঙার কথা কলাক তথাপি মই কিবা বয়া পাই আছো বুলি ভাবছিয়া আকৌ বয়া পাওয়া নাই ও মণ্ডল খুড়া ইঠান আপুনি কি কবা হুচি হেতু কক কি কবা খুচি মানে বড় ডাঙর কথা ওয়াই মস্ত যে ঘর হান কি আছে তার নাম তো জিঙ্গালালা জিঙ্গালালা সেই জিঙ্গালালা মই কেইদিন মান আগতে লগ পাইছিল রাস্তার তারপর সি মোক কি কইছি জানছ না মারা চলি কি কইছি দ সি বলে যি কোনো বুদ্ধি করি হলিও কালে কৌশলে হলিও সেনিক বিয়া পাত পুয়াই জোর জবস্তি করি হলিও নিব বলে সি মোক একেবারে চ্যালেঞ্জ করি কইছি আই মারা চলি তার ইমেন দম সি মোক নিজুর করবে আছি ও মন্ডল একলাখান কথা শুনি শুনি আমাৰ কাণ ঘোলা হৈ গৈছে আমাৰ ঘৰক আহিলি সি ইহপৰাই বকি থাকে এটা কাম নকৰা কিয়া পুলিচৰ সহায় নলাগে ৱাই সি হল মস্ত হাতী গাল মানুহ আগবা জেলৰ সোমেও ওলাই আহি এখন অকেলি গুণ্ডাগিৰি কৰিয়ে আছে আইনেও তাক আকৌ উৰিব পৰা নাই
সেইকাৰণে মণ্ডাল কি যি কৰো কি নকৰো আকৌ ভাবিয়ে পোৱা নাই দিয়ক। এনেকৈ হাৰি গেলি কি হ'ব, কি কৰো কি নকৰো বুলি বান্দৰৰ নিচিনাকৈ হাতখন হাপতি মাৰি থাকিলে নহ'ব নহয়, কিবা এটা কৰ। অ মণ্ডল খুৰা, যিমান যি ব্যৱস্থা আছিল চব কৰিলোঁ, সেইগিলাখান আকৌ একামত দিয়া নাই। ইথানতো আমাক গাঁৱৰ মানুহ সহায় কৰিব নাই জানেনে। বৰ ভয়া কথা হৈছে বুজিছা, যি দেখিছোঁ এই মণ্ডলে কিবা এটা কৰিব লাগিব আই। তাক মই এনেকুৱা ফাঁচানে ফাঁচি দিম নহয়, ফাঁচি জালত যেনেকৈ বৰালি মাছ লাগে সেনেকুৱা ফাঁচি জাল পাতিম, চিন্তা নকৰবি ৰ তই। তই কিন্তু খাতৰা মালিক না, গাঁৱত কিন্তু কাইও গম নাপায় না, কিয় হয় জানে না। ৰচোন কি তোৰ যি দুপাক বুলি কৈছা যে আপাচিয়ে কথা পাতলি, তই কিবা পইচা লোৱা নাকি, একলা কথা পাতিব নোৱাৰে। তই যদি চুৰে কৰা নাই পলাইছিলি কিয়? ৰতনীয়ে থানা লৈ নিম বুলি কোৱা কাৰণেহে পলাইছিলো, আৰু থানা কথা শুনিলে মোৰ জয় বিকে আহে সেইকাৰণে। হেৰি ময়ো পুলিচ বুজি মানুহৰ গাৰ গোন্ধতে গম পাওঁ কোন চোৰ হৈ কোন চোৰ নহয়। অ তনি, মই দুদিন ধৰি গায়ে ধোৱা নাই, তুমি চাগে মই সেইটো গোন্ধহে পাইছা। এ মনমান থাকক জঠা মূৰ্খ, পুলিচৰ ঘৰত এনেকুৱা অনিয়ম হলি কেনেকৈ হ'ব। চোৰৰ আকৌ কি নিয়ম আছে, তাতে পইচা চোৰ, কত কি যে নকৰিলি চোৰ ডকাইত অপহৰণ, নিজৰ ঘৰখনতে কোনদিনা খিন্দি দিয় তাৰো ঠিক নাই। আই মামাই, নিজৰ ঘৰৰ পৰা কোনোবাই খিন্দি দিয়ে তোৰ পকেটৰ পৰা চোৰ কৰিলে বুলি। এয়া দেখিছা, সি নিজেই খৈ কাটিছে, সাপৰ মুখেৰে বিষ ওলাল। তই চোৰ কৰিছা? নাই মানে ৰতনী, ক'ত থৈছে এইগিলাখান টকা, এতিয়া উলিয়াই লৈ আহ। অ তনী, মই চোৰ কৰা নাই নহয়। গেলি না, তই মোৰ মান সন্মান শেষ কৰি দিলি। তোমাৰ আইন ময়ো চাই ল'ম, পুলিচনী হয় তুমি কি নিয়ম কৰা ময়ো দেখা পাম। একিটা এতিয়া বলক থানা, মই আকৌ কেলৈ থানাত যাব লাগে, কাৰণ তাতে আপোনাৰ বিচাৰ হ'ব, মই সঁচা পুলিচ, আপোনাক দণ্ড দিবাই লাগিব, বলক। এ বলক বুলি ক'লে মই যাম নেকি, কিবা আহক বিচাৰ হ'ব আপোনাৰ। কি বেমাৰ হৈছিল ভাল পাইছে নে এতিয়া? ধেৰ মণ্ডল কাকা, কি বেমাৰৰ কথা কৈ আছা, মোৰ দেহাত আজিলৈকে কোনো বেমাৰে হৈ পোৱা নাই। তেনেহ'লে মাদ্ৰাজত কিয় গৈছিলি? মাদ্ৰাজত মই গান শিকাব গৈছিলো। মই কাকা তই নাজনা নেকি, মই সাংঘাতিক গান মাষ্টৰ জিএমচি। হাও কি কৈয়ে মাৰ চলি, সাংঘাতিক গান মাষ্টৰ জিএমচি, পিছে দেখোন তোৰ মই গান কতো শুনাই নাই আই। এই অসমতহে মোৰ নাম নাই, বাহিৰত ফাটাফাটিৰ নাম আছেতো সাংঘাতি হয় নাকি, তাতে মই ফাটাফাটি ক্লাছিকেল গান গাই ফালাই থৈ আহিছো। হাও কি কথা কৈয়ে জিএমচি। অ মণ্ডল কাকা, তামোল খা। তামোল আনিছা, হ'ব দে, ভালে হৈছে দে। অ ৰংলি, তহঁতৰ ঘৰতে দেখোন বৰ ডাঙৰ গায়ক আছে, বাহিৰত বোলে একেবাৰে ফালি চিৰি থৈ আহিছে গান মাৰি, বাহিৰতহে ফালি চিৰি থৈ আহিছে, আমাৰ গাঁৱততো ফালা নাই। সেইকাৰণে মই ভাবিছোঁ সানখন এখন গাঁৱতে পাতি দিওঁ, বুজা নাই, তই গান গাবি আৰু গাঁৱৰ মানুহগিলাখনে উপভোগ কৰিব নে কি। এ পাৰিব পাৰিব, কিয়নো নোৱাৰিব, ফাংচন এখন পাতিলি আমাৰ জিএমচিৰ গান সবেই শুনিব পাৰিব। অকল গান নাগাওঁ নহয় মই, অলৰাউণ্ডাৰ, মই ডেন্সো কৰোঁতো, সেইকাৰণে মই ডেন্স কৰি কৰি গানো গাব পাৰোঁ। বা পিছে এটা কাম কৰ, একফাকি গান গাই আমাক শুনাই দি হয়নে নহয়, তোৰ কণ্ঠটো টেঙানে মিঠানে কেহানে একবাৰ টেষ্ট কৰি চাওঁ নে কি। হয়তো জিএমচি মণ্ডল কাকাৰ আগত গান এটাকে গাই নাথাকিয়া গাৱাই, এই খাজানা নহালি বাজানা নাহে, বাজানা নহালি গান ওলাই নাহে। হেই কি কথা কৈ আই, আমি বিয়াই হবাই সৰু থাকোঁতে কিমান গান বাজনা নহকে ফালি চিৰি দি আছিলো, দে দে মাৰ। এই জিএমচি গাই নাথাকিয়াও এটা গান গাৱাই, হয় নেকি, কি হয় নেকি গা দে পিছে। হ্যাঁ, নাদৰ পৰা পানী তোলো টানি টানি, নাদৰ পৰা পানী তোলো টানি টানি। এই হ'ব এই বন্ধ কৰ, ফেফৰা চাগলে এটা পাৰাই দি কিবা বেহ বেহ কৰি আছা ভাই, তোমাক ইমান সঁচা পুলিচ মই তোমাকে দেখিছোঁ দেই, মুখখন বন্ধ কৰি মনে মনে আহি থাকক। অ তুমি চাওঁ, এই দিয়াচোন হাতখনৰ পা, এই দিয়াচোন, এই এই দিয়া
এই যাচুন হেট পেকা এই যাও মানে রতনি হেই এরে দেখো তো মানু হ্যাঁ ইমান কাপুর আছে মা কসম কেমন লাগছে চশমা মাঝে মাঝে দেখাই না পাম হ্যাঁ চশমা জোড়াই দিয়ে মই জানিছিল সি পলাব বুলি সেইকাৰণে মই পিছে পিছে বেগ দি আহিছিলো কত যাবহি ঘৰততো আইবোৱে আহিলি দিয়াচোন না মচলাটো ই বৰ ডেঞ্জাৰ চুৰেই ৰতনী তোমাৰ দৰে পুলিচ থাকোঁতে ই ঘৰতে চুৰ কৰিছে সেইকাৰণে আইনমতে যি শাস্তি দিব লাগে মই দিম বুলি ভাবছিলো এহে আচল পুলিচ মাং নেৰিবা বুজিছা তুমি দেশৰ কাৰণে যি মহান কাম কৰিলা সেয়া ইতিহাস হৈ ৰব যে ঘৈণীয়েকে নিজৰ গিৰিয়েকক জেলত ভৰালে বাহ বাহ তোমাক চেলুট হাবু ইমান লেকচার মারবা নালগে ময়ো মোর ডিউটি ফালকে করবা জানো ইটা বলো ঘরত বলা বলা তা ঘরতে কই ধইম দে বলা হেই বাদ দে দুটা মন্ডালর কথা কি ন হয় কিবা বুদ্ধি করিয়া আমার ঘরত আছি তার মুখত আমার ঘরের বিষয়ে ভাল কথা মই বিশ্বাস নকরো এগলাহান হববাই নরে মো দুইটা তাকে কসু এ সাও এগলাহান মানু বিশ্বাস করবার কারণে আকু দরকার না ওহো বিশ্বাস বিশ্বাসর কথা নহয়ে কিন্তু সি জেগলাখান কথা কৈছি আমাৰ তো ভাল চিন্তা কৰিয়ে কৈছি আমাৰ বোলে ভাল চিন্তা কৰিয়ে কৈছি কথা কৈ নুশুনে কিয়া সেই পেট পচা মানুহটোৱে আমাৰ ভাল কথা চিন্তা কৰি কব শুনি পেট পচা মণ্ডাল দোষটোন মই বা তাৰ আবিটোৰ লগত তো লাইন মাৰাতে বাধা দিলা তো সেইকাৰণে পেট পচা হ'ল হয় সেইটো কাৰণ বুলি মই কেইটা ক'লো মোৰ মতে নহয় দুটা জিংগালালা আৰু মণ্ডালে কিবা নহয় কিবা এটা বুদ্ধি আছে যাৰ কাৰণে আমাৰ ঘৰত মণ্ডালে চি আই টি কৰিব আহিছিল তই ঠিক কথা কৈছে আপা সি চাও তই যিখিনি কথা কৈছে নহয় মোৰ মনটো সেইখিনি কথাকে কৈ আছে সেইকাৰণে ভিতৰৰ কথা কিছুমান সিগিলাহান মানুহ কবাই নালগে ৰৈছে অহো ক'ত নাই ইয়াৰে মই ভিতৰুৱা কথা ক'লোৱে মই আমাৰ ঘৰৰ পৰিস্থিতিৰ কথাহে কৈছো আৰু এগলাখান কথা যদি সি যায় জিংগালালাক কয়ো আকৌ কচুৰ পাত ফুটাব নোৱাৰে কচুৰ পাত ফাটিলেও তাক মই এনাই এৰিম বাছাক মই চান চাহি নাচো গৰুটা যিদিনাখনেই পাম নহয় জাগাত বহাই দিম বাছাক হ'ব জাগাত বহাই দিম বাছা জাগাত বহাবার দরকার নাই অসুর মূর্তি না ধরবি ওই নিজের কথা চিন্তা কর আপন ভালে জগাত ভাল বুঝছা ইমান ডাঙর ডাঙর ঘর কেমন লাগছে ভাল লাগছে এলা সব আমারি হই নাকি এটা দেখো তো মানু হ্যাঁ ইমান কাপুর আছে মা কসম কেমন লাগছে চশমা মাঝে মাঝে দেখাই না পাম হ্যাঁ চশমা জোড়াই দিয়ে এই কেন দেখো রাগের কথা সব চিনা চিনা কি সব চিনা কি মানুষ সব এটা সে দোকান চা খাওয়া হই নাকি ইমান ডাঙর ঘর পুরা লাইট চলে গেছে সাজ হয়ে গেছে বলে লাইট চলছে যেটিয়া শাশু হয়েছে যেটিয়া এতিয়া তা ফোন মারিলাম আবার লেগে কোনে বড় ধরা র ও মেলো মেলো ও মেলো লাগি গেছে হ্যালো কোনে কইছা স্থিরে গা ট্রেন স্টেশন হই মাম আনি কইছো কই বাপ রে বাপ মরি গেল ভাই আজ একদম আসল জায়গাতে লাগি গেছি থানাত বলে ও মেলো মেলো মোবাইলটো কোনবাৰি নামত ভাঙি পেলাম তই কাৰ লগত কথা পাতি আছিলি কচোন হে কাৰ লগত কথা নাই একদম নম্বৰটা মাৰি দিছো পুৰা ঠামাত লাগি গৈছে যত তত নম্বৰ মাৰি কোনবাৰি নাতে ফসি মৰিবি এই মোবাইলটো তই ৰাখ বানালকে তই মোক দিছ নে তো মোবাইল হে তৰে কি আৰু নেবে মোৰ তাত থাকিলে কি হয় মোবাইলটো নালগে এ তো মোৰ তাতে থাকক তই কি কৰবি আঞ্জা বনাই দিম আজি বেলেগ একো বনাবক লাগিল আই নহয় হে তৰে আই পড়মে দিছন মোবাইলটো হে তৰে কি আৰু নেবে বাপ রে বাপ বিরাট কষ্ট খালাম দে
ইতাহে অলপ কালারিং কালারিং দেখা পাওয়া নিচিনা হয়েছ। কালারিং মানে একদম রামধেনুর কালার দেখা পাইছ তখন চিনি। ও চিনি ৰবাচোন ৰবা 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 ৰবা, কি হল, ক'ত যোৱা ন, কিয়া লাগে, হে তিৰি এনে সুধিছো আৰু, কোৱাতনো কি আপত্তি? আপত্তি নাই হে, আপুনি কিছুমান কথা বুজি নাপায় জানে নে, আপোনাৰ বিপদ হ'ব বুলি ভাবিহে মই আপোনাৰ পৰা আঁতৰত থাকো। অ, তাৰমানে মোৰ কিবা এটা হ'ব বুলি তুমি ভয় খাইছা? অ, ভয় খাইছো বুলিয়ে ধৰক, আপোনাৰ কিবা এটা হ'লে মোৰোতো বেয়া লাগব। তোমাৰ কিয় বেয়া লাগব ন, ইমান কিয় লাগে হে আপোনাক, মুঠতে আপুনি মোৰ পৰা দূৰে দূৰে থাকক। কৈছিলোঙে দেখোন, মই গৰুৰ পিঠিত লাগি থকা চিকৰাটোৰ দৰে, তোমাৰ পিছা মই কিঠানো নেৰং চেনি। আচ্ছা বাৰু, তোৰ আৰু চেলেকাৰ মাজত ইমান মিতিৰালি কি হয়, ক'ৰবাত মনে মনে বায়েৰে তাৰ লগত বিয়া দিম বুলি ভাবি লোৱা নাইতো? চাওঁ জিংগা লালা, আপোনাক বহুত কথা কৈ বেলেগা আছে মোৰ, ইতাহে আচল ফাণ্ডত পচি আপুনি কি কথা লৈ বাৰু ভাগাতে, এ নবহু নেকি, মোৰ হঠাৎ কবালে যাবলগীয়া কথা এটা মনত পৰিল। হ'ব, ইতা আকৌ বাহানা কৰি লাভ নাই, মই বেয়া দিছো তো ভাগ। ইতা কওকচোন, মিঠে খাপাই ক'ত পালে দেখিছি, সঁচা কথা কওক। এ নকওঁ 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 নকৈ, ও তাৰ মানে আপুনি কথাটো জানে? ঐ খাপলা কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ, আৰু খাটেহি গন বাউলি সহযোগ কৰিলে নেচলে মাৰ্লো, গ্ৰো উইথ স্পৰ্টছ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি চিৰিজ আৰ টি আৰ নাও ইন মেট্ৰেড, প্ৰেগা নিউজ প্ৰেগনেন্সি ডিটেকশ্যন কিট, গুড নাইট ফাৰ্ষ্ট কাৰ্ড, অব মচ্চৰ হোংগে ফটাকছে ফুৰ, ৱিমেন হৰলিক্স, হকিন্ছ, এয়াৰটেল পোষ্টপেড প্ৰমিছ, লিয়া আগরবত্তি, ইউনিবিক কুকিজ, সাইকেল আগরবত্তি, কুরকুরে খুল যায় তো ফ্যামিলি বন যায়, ইন্ডিকা কেশ কালা, সিটি 100 সেলফ স্টার, উইঙ্কিস দ্য কেক স্পেশালিস্ট, আর আইডিয়া 4G।